আৰ্জে মিছাম চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো আজি আমি গৈ আছোঁ এটা বস্তু আনিছোঁ দেৱালী বুলি দেখাবলৈ গৈ আছোঁ। তো আপোনালোকক দেখাম আৰু আজি আনবক্সিং কৰিম। আছোঁ একদম জংঘলৰ মাজে মাজে আনবক্সিং কৰিম। তো একদম এলেকাই আনবক্সিং কৰিম মানে আজি যিকোন জেগাত আনবক্সিং কৰিম বুলি ভাবিছিলোঁ। আহি পাই গ'লোঁ, উপস্থিত হৈ গ'লোঁ সেইকণ জেগাত। আহি গৈ আহিছোঁ আজি বাইক উলিয়াই পেলাই। ছানডে হয়, একদম ধুই ঠিক ঠাক কৰি আনিছোঁ। দেৱালী বুলি মোবাইল নাছিলেও মোৰ লগত, ভাবিলোঁ দেৱালী বুলি এতিয়া অফাৰ চফাৰ চলি আছে নেকি বুলি গ'লোঁ। তো অফাৰসহ পালোঁ। তো আপোনালোকক দেখাই আছোঁ মই কি কি বস্তু পালোঁ আৰু কি মোবাইল আনিলোঁ। মই ফোন আনিলোঁ অপ্প' F17, এইটো বাকচ ইয়াত একো নাই। তাৰপিছত আপোনাৰ দেৱালী অফাৰ বুলি গৈছিলোঁ, যিহেতু দেৱালী অফাৰ বুলি এডাল হেডফোন পালোঁ। এডাল চাওক আপোনালোকে অফাৰ, দেৱালী যদি ফ্ৰী অফাৰ হিচাপে দিছে মোক 2500 দেৱালী বুলি অফাৰ দিছে। তো ফোন আনিলোঁ মই অপ্প' F17। চ' আপোনালোকক খুলি পেলাই দেখাই আছোঁ মই কি কি বস্তু আছে ভিতৰত। চ' খুলিলোঁ, দেখা পাইছে আপোনালোকে মোবাইলটো নিদিলে নেকি? মোবাইলটো ক'ত? মোবাইলটো কভাৰ বেগৰ ভিতৰতে ৰাখিছোঁ। অপ্প' F17 এইটোৱে ফোন। তো আপোনাক সম্পূৰ্ণকৈ দেখাই আছোঁ আগতে ভিতৰত কি কি বস্তু দিয়া আছে দেখাওঁ। এডাল দিয়া আছে। তো আপোনালোকে চিম যেতিয়া আপোনালোকে ফোনটো ল'ব, চিম কম সোমোৱাবৰ কাৰণে বস্তুটো দিয়ে। তো মোকতো এইটো এবাৰ ব্যৱহাৰ হয়, বাৰে বাৰে ওলোৱা সোমোৱা থকা নহয়। যেনে বেছিকৈ চিম ওলোৱা সোমোৱা কৰি থাকে সিহঁতৰ কাৰণে বেছি দৰকাৰী বস্তুটো ভালকৈ ৰাখিব লাগে। তো লগত দিলে আপোনাৰ চাৰ্জাৰ, যিডাল চাৰ্জাৰ দিছে মই অলৰেডি চাৰ্জ কৰি চাইছোঁ যে মোৰ, তো আপোনাৰ আধা ঘণ্টাৰ ভিতৰত ফুল চাৰ্জ হৈ যায় গোটেই ফোনটো ফুল চাৰ্জ হয়। লগত এডাল দিছে হেডফোন, হেডফোন এডাল দিছে ডাঙৰ, ঠাণ্ডা দিনত কাণকেইখন থাকি ৰাতি ব্লেংকেটত অলপ গান শুনিবলৈ সুবিধা হ'ব। এইডাল ক'ৰবালৈ গ'লে আপোনাৰ সুবিধা হ'ব, বাইক চাইক চলাই গ'লে আপোনাৰ ফোন আহিলে আপোনালোকে ফোনটো উলিয়াই ল'ব নোৱাৰিলোঁ, এইডাল সুবিধাজনক হৈছে ভাল। আকৌ আগত মাজতে অপ্প' ফোন কিনোতে পোৱা নাছিলোঁ, চ' এতিয়া দিছে ভাল হৈছে। চ' ফোন হৈ গ'ল এইটো। চ' মই অলপ মডিফাই কৰি আনিছোঁ, দেখা পাইছে আপোনালোকে। লগৰ এটা ৰেডি আমাৰ দোকান আছিলে, তাতে সোমাই পেলাই অলপ শিকলে এটা ষ্টিকাৰ লগাই দিওঁ এপলৰ নিচিনা লাগিব। মই ক'লোঁ দে লগাই দে ভাল হ'ব। তো ফোনটো হৈ গৈছে আপোনাৰ, মোৰ যিটো ফোন আনিছোঁ 6GB, প্ৰায় 6GB দামটো হৈ গৈছে 18,000 টকা এই ফোনটোৰ দাম। তো ফোনটো মই বিশেষকৈ ভাল লগা কথাটো হৈ গ'ল, গোটেই ফোনটো শ্লিম হয়, টোটেলি ৱেট বেছি নাই, 165 গ্ৰামমান আছে। আৰু কেমেৰা কোৱালিটি যথেষ্ট ভাল, ডিছপ্লে কোৱালিটিও ভাল, পোহৰ ব্ৰাইটনেছ বহুত আছে, অলপ কম ব্ৰাইটনেছ আছে, চাৰ্জ বহুত কম হয়, লাষ্টিং কৰে, একদম শ্লিম হয়। দেখা পাইছে আপোনালোকে সম্পূৰ্ণ শ্লিম হয়। তো শ্লিম ফোন লৈ ভাল পাওঁ, যদি আপোনালোকে শ্লিম ফোন অলপ কম ৰেঞ্জত ল'ব বিচাৰিছে তো এইটো ফোন ল'লে যথেষ্ট ভাল হ'ব। ডিছপ্লে 6.4 ইঞ্চ ডিছপ্লে হয়, 4015 mAh বেটেৰী হয় আৰু 30W চাৰ্জাৰ হয়, চাৰ্জটো সোনকালে হয়। গতিকে আপোনালোকক দেখালোঁ গোটেইখিনি বস্তু আৰু ইয়াৰ ফটো কেনেকুৱা ফটো উঠে, মই দুখনৰ ফটো ক্লিক কৰি আপোনালোকক দেখাম ইয়াৰ কেমেৰা কোৱালিটি কেনেকুৱা হয়। চ' খুব এটা সুন্দৰ পৰিৱেশ, দুইফালে ধানৰ পথাৰ দেখা পাইছে আপোনালোকে। তো দুইফালে ধানৰ পথাৰ, এখন বাইক। তো এতিয়া আপোনালোকক দেখুওৱা হৈ গ'ল, বক্সিং কৰিলোঁ। বেছিকৈ যিমানখিনি জনা আছিলে গোটেইখিনি বস্তু আপোনালোকক জনালোঁ। এতিয়া ঘৰলৈ বুলি যাওঁ আৰু। যদি মোৰ ভিডিঅ'টো চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাৰণ বৰ্তমানলৈকে মোৰ কেইবাটাও ভিডিঅ' দিয়া হৈ গ'ল। জানো কিমান মানে দৰ্শকক মানে যোনে মানে মোৰ ভিডিঅ' চাই আকৰ্ষণ কৰিব পাৰিছোঁ নে নোৱাৰিছোঁ নাজানো। যদি ভাল পায় মোৰ ভিডিঅ'বোৰ চাই, তো প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰি দিব।